অনলাইন যোগে সামগ্ৰী ক্ৰয় কৰি প্ৰবঞ্চনাৰ বলি হ'ল এগৰাকী মহিলা। একাউণ্টৰ পৰা প্ৰবঞ্চকে লুটি নিলে 109,753 টকা। মহানগৰীৰ হাতগাঁৱৰ ঘটনা। হাতগাঁৱৰ হীৰা তালুকদাৰ ৰয়ৰ কন্যা অংকিতা ৰয়ে ক্ৰয় কৰিছিল জিন্স আৰু এই জিন্স পেণ্ট ক্ৰয় কৰাৰ পিছত পেণ্টটো পচন্দ নোহোৱাত উভতাই পঠিয়াইছিল। সামগ্ৰী উভতাই দিয়াৰ পিছত ধন ঘূৰাই পোৱাৰ পৰিৱৰ্তে কৌশলেৰে বেংকৰ পৰা লুটি নিলে লক্ষাধিক টকা। আৰু এই ঘটনাটোৱে কিন্তু হতচকিত কৰিছে আৰু যিধৰণে এই টকা লুটৰ ঘটনা সংঘটিত হৈছে তাৰ পিছতে অনলাইনত সামগ্ৰী ক্ৰয় কৰাৰ বাবে এইধৰণে ক্ৰয় কৰাৰ পিছত যি ধৰণৰ ঘটনাৰ সন্মুখীন হ'ল যথেষ্ট প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। আৰ্বানিক যিটো নামৰ এটা এপ আছে সেই এপটোৰ যোগেৰে এটা পেণ্ট কিনিছিল, জিন্স পেণ্ট এটা কিনিছিল। সেই পেণ্টটো তাইৰ গাত হোৱা নাছিল, তাই পেণ্টটো ৰিটাৰ্ণ কৰিছিল। পেণ্টটো ৰিটাৰ্ণ কৰোঁতে তেওঁলোকে পইচাটো কেছ দিয়া নাছিল। আমি কেছ দি লৈছিলোঁ পেণ্টটো, কিন্তু তেওঁলোকে পইচাটো কৈছে কি আমি অনলাইন পে'মেণ্ট কৰাই দিম, আপোনালোকৰ একাউণ্টছ পে' কৰাম, এনেকৈ ক'লে। 15 দিনমান হৈ গ'ল, আজি মোৰ ছোৱালীজনী বাৰে বাৰে ফোন কৰোঁতে ক'লে কি আপোনালোকৰ ATM নাম্বাৰটো দিব লাগিব, UPI নাম্বাৰ দিব লাগিব, তাত আমি পইচাটো ভৰাই দিম, এনেকৈ ক'লে। তাৰপিছত সেইটো ভৰাই দিব ক'ত, বাকী গোটেইখিনি পইচা 1,23,000 কিমান টকা আছিল, মানে তাৰ 13,000 টকাহে দাম। আমি তাৰাতাৰিকে বেংকত গ'লোঁ, সেইখিনি লক কৰি দিয়াৰ বিনিময়ত 13,000 টকাটো বাচিল, 1,10,000 টকাটো লৈ গৈছিল।